হেডলাইন্স আগবাইছে রয়্যাল গ্লোবাল ইউনিভার্সিটি পড়িব অসম বাড়িব অসম রাকেশ পালক 14 বছর কারাদণ্ড সামিদুর রহমান বসন্ত দলে 10 বছর কারাদণ্ড এপিএসসি এডিও কেলেঙ্কারি জড়িত 29 জনের 4 বছর কারাদণ্ড ঘোষণা 23 জুলাইত 32 গৰাকী দোষী সাব্যস্ত করেছিল গুৱাহাটী বিশেষ আদালতে শাস্তি পরিমাণ ঘোষণার রায় 29 জুলাইলৈ সংরক্ষিত করে রাখিছিল আদালতখনে একাংশ জিলা আয়ুক্তর বিরুদ্ধে সরব মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা জিলা ভিত্তিক বৈষম্য দূর করবলে জিলা আয়ুক্তক নির্দেশ মুখ্যমন্ত্রী জিলা আয়ুক্তক এদিন ফিল্ডত থাকি কাম করার লগতে অতিরিক্ত জিলা আয়ুক্তক সপ্তাহত দুদিন কাম কাজ চোয়া চিতা করার নির্দেশ দিয়ে মুখ্যমন্ত্রী অরুণোদয় আঁচনির দুর্নীতির কথা স্বীকার মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার অরুণোদয় আঁচনির প পত্র পূরণ করাজনে ওটিপি লৈ হিতাধিকারী ধন আত্মসাত করা বলে বিস্ফোরক মন্তব্য করে মুখ্যমন্ত্রী 2 অক্টোবর আনুষ্ঠানিকভাবে আরম্ভ হব উপজেলার কাম কাজ কামরূপ জেলার হব দুখন উপজেলা প্রথমে অস্থায়ী কার্যালয়ের পর চলিব উপজেলার কাম কাজ জেলা আয়ুক্তর বৈঠকত মুখ্যমন্ত্রীর ঘোষণা রাজ্যত পুনৰ আৰক্ষী এনকাউন্টাৰ হাজোৰ ভৈল্যবৰীত কিশোৰী হত্যাকাৰীলৈ আৰক্ষী গুলিবিদ্ধ অভিযুক্ত ৰাহুল হোসেনক গুৱাহাটী মেডিকেল কলেজ হস্পিটেলত ভৰ্তি আৰক্ষীৰ জিম্মাৰ পৰা পলায়নৰ চেষ্টা কৰিছিল ৰাহুলে পেৰিছ অলিম্পিকত ব্ৰঞ্জ জয়ী মনু ভাকৰলৈ লোকসভাৰ অভিনন্দন আজি সদনৰ প্ৰাৰম্ভণিতে পদক জয়ী মনু ভাকৰক অভিনন্দন লোকসভাৰ অধ্যক্ষ ওম বিৰলাৰ সদনে শুভকামনা জনালে অলিম্পিক অভিযানলৈ যোৱা ভাৰতীয় ক্ৰীড়াবিদসকলক দিল্লীর আইএস কোচিং সেন্টারত পানি সুমায় 3 শিক্ষার্থীর মৃত্যুর পিছতে তৎপর দিল্লি প্রশাসন অবৈধভাবে খোলা 13টা কোচিং সেন্টার বন্ধ করে দিলে দিল্লি পৌর নিগমে সিল করলে ঘটনা সংঘটিত রাজেন্দ্রনগর থাকা আইএস কোচিং সেন্টারট এই ঘটনা সন্দর্ভত তদন্ত ঘোষণা দিল্লি সরকার অলিম্পিকত অর্জুন বাবুতার পদক জয়ের যুঁজ পুরুষের 10 মিটার এয়ার রাইফলসের চূড়ান্ত খেলত ভাগ লব অর্জুন বাবুতায় মহিলার 10 মিটার এয়ার রাইফলসের চূড়ান্ত খেলত সপ্তম স্থানতে অভিযান সামরিলে ভারতীয় শ্রুতার রবিতা জিন্দালে অধিক উত্তপ্ত হওয়ার দিকে মধ্যপ্রাচ্য হিজবুল্লালে সক্রিয় নিয়ে ইসরায়েলের প্রধানমন্ত্রী বেঞ্জামিন নেতানিয়াহু ইসরায়েলের গোলান হাইটসত রকেট আক্রমণের বাবে হিজবুল্লাক দোষী সাব্যস্ত ইসরায়েলের হিজবুল্লার রকেট আক্রমণত নিহত হয়েছিল 12টা শিশু হেডলাইন্স আগবাইছে রয়্যাল গ্লোবাল ইউনিভার্সিটি পড়িব অসম বাড়িব অসম নমস্কার গাঁও চহর জেলা খবর সহিত স্টুডিওত মই প্রিয়াঙ্কা আহিছো খবর মাজলৈ লোকসভাত উত্তপ্ত পরিস্থিতি রাহুল গান্ধীর মন্তব্যক লৈ উত্তাল হয়ে পড়ে লোকসভা রাহুল গান্ধীয়ে পুনের নাম লৈছিল আদানীর লোকসভাত নীতি বিরুদ্ধ নাম লোক লৈ জাগুর খাই উঠিল শাসক নামের সংকেতের ব্যবস্থা করার আহ্বান রাহুল গান্ধীর एक छात्र केरला के भी हैं इसमें अच्छा होता आपसे अच्छा होता कि कम से कम লোকসভাত উত্তপ্ত পরিস্থিতির রাহুল গান্ধীর মন্তব্যক লৈ উত্তাল হয়ে পড়ে লোকসভা রাহুল গান্ধীয়ে পুনের নাম লৈছিল আদানে লোকসভাত নীতি বিরুদ্ধ নাম লোক লৈ জাঙুর খাই উঠিল শাসক নামৰ সংকেতৰ ব্যৱস্থা কৰাৰ আহ্বান জনালে ৰাহুল গান্ধীয়ে আদানীৰ নাম লোৱাৰ পিছতে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় লোকসভাত উত্তপ্ত পৰিস্থিতি ৰাহুল গান্ধীৰ মন্তব্যক লৈ উত্তাল হৈ পৰে লোকসভা अफसरों ने बजट को तैयार किया हमने पता लगाया 20 अफसर शांत हो जाइए प्लीज सर 20 अफसरों ने उनके नाम मेरे पास है अगर आप नाम चाहते मैं दे दूंगा 20 अफसरों ने हिंदुस्तान का बजट तैयार किया है मतलब हिंदुस्तान का जो हलवा है 20 लोगों ने बांटने का काम किया है अब स्पीकर सर उन 20 लोगों में से 90% लोगों में से 90% लोगों में से सिर्फ दो हैं एक माइनॉरिटी और एक ओबीसी और इस फोटो में एक भी नहीं है मतलब फोटो में आपने पीछे कर दिया फोटो में तो आने नहीं दिया आपने कोई नहीं आ सकता और मैं चाहता था कि बजट में
जाति जनगणना की बात उठे, जो पूरा देश चाहता है, 90% हिंदुस्तान जाति, 95% जाति जनगणना चाहता है। कौन चाहते हैं? दलित चाहते हैं, आदिवासी चाहते हैं, पिछड़ा वर्ग चाहता है, गरीब जनरल कास्ट के लोग चाहते हैं, माइनॉरिटी चाहते हैं, सब चाहते हैं। क्योंकि सब लोगों को यह पता लगाना है कि हमारी भागीदारी कितनी है, हमारी हिस्सेदारी कितनी है। मगर सर, मैं देख रहा हूं सर, सरकार हलवा बांटती जाती है, बांटती जाती है, बांटती जाती है, और बांटता कौन है? वही 2-3% लोग, और बांटता किसको है? वही 2-3%। একাংশ জিলা আয়ুক্তৰ বিৰুদ্ধে সৰব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। কিছুমান জিলা ভাল কাম হোৱা নাই, কিছুমান জিলাত ভাল কাম হোৱা নাই বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। জিলা ভিত্তিক বৈষম্য দূৰ কৰিবলৈ জিলা আয়ুক্তক নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীয়ে। জিলা আয়ুক্তসকলক এদিন ফিল্ডত থাকি কাম কৰাৰ লগতে অতিৰিক্ত জিলা আয়ুক্তক সপ্তাহত দুদিন কাম কাজ চোৱা চিতা কৰাৰো নিৰ্দেশ দিয়ে মুখ্যমন্ত্ৰীগৰাকীয়ে। আপোনালোকে গভৰ্ণমেণ্ট যিবিলাক কাম কাজ চলি আছে, ডিচিসকলে এক্টিভলি নিজক ইনভলভ কৰিব লাগে। আমি যেতিয়া সোশ্যাল ওয়েলফেয়ার ডিসকাস করি উমেন চাইল্ড ডিপার্টমেন্ট, তেতিয়া আমি গম পাম যে অঙ্গনবাদী কেন্দ্র বিলাক কিমান হয়েছে কিমান হওয়া নাই। ইলেকশনের সময় মই কেইবাটাও মডেল অঙ্গনবাদী নিজে মই চাল, আন ইউনিফর্মিটি এমং দা ডিস্ট্রিক্ট। কিছুমান জিলা ই অত্যন্ত ভাল হয়েছে, আর কিছুমান জিলা কি ভাল হওয়া নাই। এস্টিমেট একটা, স্ট্রাকচারটো একটা, কিন্তু কৰবাত ভাল হৈছে কৰবাত ভাল হোৱা নাই। অসমৰ মানুহক এটা এনেকুৱা ফিলিংছ দিব নালাগে যে উই লিভ ইন এ প্ৰিভিলেজ ডিষ্ট্ৰিক্ট, আদাৰ লিভ ইন এ লেছ প্ৰিভিলেজ ডিষ্ট্ৰিক্ট। এ হব, এইটো ধুবুৰীত হৈছে, গতিকে ধুবুৰীটো এনেকুৱা, বোলে এইটো ডিব্ৰুগড়ত হৈছে, গতিকে এইটো অলপ ভাল হব, বোলে এইটো জালুকবাৰীত হৈছে, চিএমৰ সমষ্টি ভাল হব, বোলে এইটো কাটিচেৰাত হৈছে, নাই ভাল হব নালাগে। এই যিটো ফিলিংস অফ আনইউনিফর্মিটি, এইটো আমি দূর করিব পাৰো যদি আমি এই ধরনের প্রজেক্ট বিলাকত আমি সিমিলার রিজাল্ট এটা ডেলিভার করিব পাৰো। ইয়ার কারণ কি, যে যেতিয়া আমার ডিস্ট্রিক্টর মই যোৱাবাৰ কৈছিল, যিমান ডিস্ট্রিক্টত অফিসার থাকে সদায় টিমটোর 1/3 ফিল্ডত রাখিব লাগে। অফিসত কৈও আমি যেতিয়া মানুহৰ মাজত যাওঁ, আমি সমস্যাবিলাক বুঝি পাম। সেইকাৰণে এটা দিন জিলা উপায়ুক্ত সকলে চাব লাগে যে নিজেও এদিন অফিসত থাকিব নালাগে, আৰু অল অফিসার্স এটা দিন ফিল্ডত থাকক। ইনস্পেকশনেদি আমি যেটা ইউনিফর্মিটি এটা এচিভ কৰিব পাৰি, তেতিয়া আমি বহুতখিনি আমাৰ সমস্যা আমি সমাধান কৰিব পাৰিম। অৰুণোদয় আঁচনিত হৈছে কিছু খেলি মেলি। অৰুণোদয়ৰ দুৰ্নীতিৰ কথা স্বীকাৰ কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। হিতাধিকাৰীৰ ধন অন্য লোকে আত্মসাত কৰাৰ অভিযোগ, 5ৰ পৰা 7% হিতাধিকাৰীয়ে পোৱা নাই অৰুণোদয়ৰ ধন। অৰুণোদয় আঁচনিৰ পত্ৰ পূৰণ কৰাজনে OTP লৈ হিতাধিকাৰীৰ ধন আত্মসাত কৰা বুলি বিস্ফোৰক মন্তব্য মুখ্যমন্ত্ৰী। মৃত্যু হোৱা ব্যক্তিৰ নামতো একাংশ পৰিয়ালে অৰুণোদয় আঁচনিৰ ধন উলিয়াই আছে বুলি অভিযোগ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। ফোন নম্বৰটো বেলেগ এজনৰ ফোন নম্বৰ দি দিছে, আৰু যিহেতু কলমখিনি পূৰা হৈ গলে স্কেনিং হৈ যায়, কিছুমানে ফোন নম্বৰৰ জেগাত 10টা ডিজিট উকুৱাই দিছে। যেতিয়া মানুহখিনি কথা পাতো, মানুহখিনিয়ে উত্তৰ দিব নোৱাৰে। 2 নম্বৰ আৰু এটা সমস্যা হৈছে কি, যিহেতু বেলেগে ফিল আপ কৰি দিয়ে মানুহগৰাকীৰ পৰা যিটো পইচা উলিওৱাৰ যিটো পিন, ATM কাৰ্ডৰ নম্বৰটো ৰাখি, একো একোজন মানুহে 6গৰাকী 7গৰাকী মানুহৰ অৰুণোদয় টকা যায়, 10 তাৰিখে যায়। আজিকালি গমে পায়, আমি এডভাৰটাইজ দি দিওঁ, পইচাটো যায় ATM নম্বৰত উলিয়াই থাকে, একচুৱেল বেনিফিচিয়াৰীয়ে গম নাপায় যে মোৰ নামত পইচা আহি আছে। 5-7% কেচ ইলেকশ্যনৰ সময়ত, এইটো এটা পলিটিকেল সিস্টেমৰ ফিডবেক, ইলেকশ্যনৰ সময়ত যেতিয়া আমি কল চেণ্টাৰত ফোন কৰিলো, তেতিয়া আমি দেখিলো যোনে ফিল আপ কৰে, বহুত পলিটিকেল এক্টিভিটিজৰ নম্বৰ আছে, যে এই সেই নম্বৰতে 100খন ফৰ্মত আছে, ছেম মোবাইল নম্বৰ, নম্বৰটো লিখালৈকে প্ৰব্লেম নাই। লগত দুখীয়া মানুহগৰাকীৰ পৰা যদি পিনটো লৈ লৈছে, তেতিয়াহ'লে মানুহগৰাকীয়ে টকা নাপায়। এইবাৰ আমাৰ অৰুণোদয় ফ্ৰীৰ সময়ত আমাৰ মিটিগেশ্যনটো
এটা আমার ডাঙর কাম হব যে আমি যাতে মানুষক প্রপারলি আমি ট্রেনিং দিব পারি। 2 অক্টোবৰৰ পৰা আনুষ্ঠানিকভাৱে আৰম্ভ হ'ব উপজিলাৰ কাম কাজ। কামৰূপ জিলাত হ'ব 2খন উপজিলা। প্ৰথমে অস্থায়ী কাৰ্যালয়ৰ পৰা চলিব উপজিলাৰ কাম কাজ, একেলগে চলিব স্থায়ী কাৰ্যালয়ৰ নিৰ্মাণ কাৰ্য। কাইলৈ লোক নিৰ্মাণ বিভাগে উপায়ুক্তসকলক দেখুৱাব উপজিলাৰ কাৰ্যালয়ৰ নক্সা। জিলা আয়ুক্ত সন্মিলনত এই মন্তব্য কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আমি 2 অক্টোবৰ তাৰিখে অসমত উপজিলাসমূহ আনুষ্ঠানিকভাৱে আমি আৰম্ভ কৰিব লাগিব। উপজিলাৰ যিটো প্ৰশাসনিক ব্যৱস্থা, মহকুমা অব্লিক উপজিলাৰ যিটো প্ৰশাসনিক ব্যৱস্থা, তাক আমি 2 অক্টোবৰৰ পৰা আনুষ্ঠানিকভাৱে আৰম্ভ কৰিব খুজিছোঁ। অহাকালি PWD ডিপাৰ্টমেণ্টে আপোনালোকক উপজিলাৰ যিটো আমি ভৱন হ'ব সেই ভৱনটোৰ আমি এটা ষ্ট্ৰাকচাৰ বনাইছো আৰু সেই ষ্ট্ৰাকচাৰটো আপোনালোকক প্ৰেজেণ্ট কৰিব। আমি ফাণ্ড চেংচনো ৰেডি কৰি ৰাখিছো। 2 অক্টোবৰত এটা অস্থায়ী কাৰ্যালয়ৰ পৰা উপজিলা আৰম্ভ হ'ব আৰু তাৰ লগতে আমি স্থায়ী কাৰ্যালয়টোৰ আধাৰশিলাও কৰিম। বেৰিকেড বনালে সমাধান নহয় সকলো সমস্যাৰ, এই মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। মুখ্যমন্ত্ৰী গালি পাৰি দিব, দস্তুটো মোৰ হল। পলিটিকেলি BCSPয়ে ভাবিলে যে CMৰ ভিজিট হেজ বিন কমপ্লিটেড কনক্লুডেড নাইচলি, কিন্তু ঘূৰি আহি মই গম পালো যে দেট ভিজিট ৱাজ এ ৱেষ্টেজ ফৰ মি, কাৰণ পুলিচে ইয়াক ধাক্কালে তাক ধাক্কালে তাক। সেইকাৰণে মোৰ এটা ৰিকুৱেষ্ট আছে যে যেতিয়া মুখ্যমন্ত্ৰী গভৰ্ণৰ কোনোবা জিলাত যায় BCSP উইল হেভ এ ডিছকাশ্যন ফ্ৰেংকলি যে আমি কেনেকে মানুহৰ লাইফটোক দিগদাৰী নকৰাকৈ মুখ্যমন্ত্ৰীজনক আনিব পাৰো। আগতে বেৰিকেড লাগিছিলে কাৰণ ওচৰত যোন আহে গভৰ্ণমেণ্টৰ লগত ঠিক নাই, CA আন্দোলনৰ সময়ত 2004 বেৰিকেড কোনে কলা পতাকা এখনে লৈ আহিছে, বাট এজ লং এজ দোজ কাইণ্ড অফ ৰিপৰ্টছ আৰ নট দেয়াৰ ভিজিট শুড বি স্মুথ। আৰু খুব আনন্দ ভিজিটটো হৈ যাব লাগে। I stand in support of Network 18's Project One Tree. We all know that. Trees are important. We all know how important it is for the environment and for a better future. So please be a part of it and support them. It's a good cause. Tojo buriya sokole logaise strong mane might and steel. চৰকাৰী কাৰ্যসূচীত কেৱল নিৰামিষ খাদ্য ব্যৱহাৰৰ নিৰ্দেশ। চৰকাৰী কাৰ্যসূচীত আমিষ আহাৰেৰে আপ্যায়ন নকৰিবলৈ নিৰ্দেশ দিছে। ৰাজ্যিক অতিথিৰ বাহিৰে আন কাকো খুৱাব নোৱাৰিব আমিষ আহাৰ, কোনো চৰকাৰী বিভাগেও খুৱাব নোৱাৰিব আমিষ আহাৰ। অনলি চিম্পল ভেজিটেৰিয়ান ফুড। তাৰপিছত যেতিয়া আপোনালোকে মোক চিকেন খুৱাব খোজাই ইৰিটেটেড, তাত কাৰোতো পইণ্ট নাবাঢ়ে। বা যোৱা 25 বছৰৰ পৰাই মুখ্যমন্ত্ৰী গ'লে ভাল কৰি খুওৱা বুওৱা এটা নিয়ম আছিল, কাৰণ তেওঁ মানুহ লগ নকৰিছিল, আন্দোলন আছে বাহিৰত, গতিকে এইবিলাকৰ লিগেচিটো ক'ৰ পৰা আৰম্ভ। যেনেকে মই অসমত ৱৰ্ষ ল এণ্ড অৰ্ডাৰৰ সময়ত যি মুখ্যমন্ত্ৰী আছিল তেওঁলোকৰ লগতো মই ডিষ্ট্ৰিক্ট ভিজিট কৰিব গৈছিলো। তেতিয়া ডিষ্ট্ৰিক্ট ভিজিট মানে কি, যেনে তেনে CMজন গৈ চাকিল হাউচত সোমাই গল, ডেটছ অল। ডিচিজনে ভালকৈ খুৱাই বুৱাই দিনটো ব্যস্ত কৰি ৰাখে, নিজৰ পাৰ্টীৰ 2-4 জন মানুহ লগ কৰিব আহে,
তেওঁৰ ভিজিটটো ইমানতে সামৰণি পৰে, কাৰণ পাব্লিকৰ মাজততো যোৱাৰ কথাই নাই, বাহিৰত আন্দোলন আছে, বোমা বিস্ফোৰণ আছে, মুখ্যমন্ত্ৰীজন গলে বৰপেটা জিলা বন্ধ দিয়েই দিয়ে, কোকৰাঝাৰ জিলা বন্ধ দিয়েই দিয়ে, গতিকে চিএম জনে কি কৰিব? সকলো ডিচিকে মই ৰিকুৱেষ্ট কৰিম যে অফিচাৰৰ ভিজিট হওক, মুখ্যমন্ত্ৰীৰ ভিজিট হওক, চিম্পল ভেজিটেৰিয়ান লাঞ্চৰ বাদে কোনেও কাকো চাৰ্ভ নকৰিব। আজিকালি ৰাস্তাত বহুত ভাল ভাল ধাবা আছে, কোনোবা যদি মন্ত্ৰীয়ে অফিচাৰে কোনোবাই খাই ভাল পায়, দে উইল গো, দে উইল এনজয় দা ফুড। যেনেকে যোৱা কেইদিনমান আগতে ডিব্ৰুগড়ত মোৰ খাবৰ মনত গল, মই ৰেষ্টুৰেণ্টত আহিছো, মই ধুনীয়াকৈ খাইছো, বিক্ৰম ৱাজ দেৰ, গতিকে খাবৰ কাৰণেতো বাধা নাই। ইনডাইৰেক্টলি উই প্ৰমোটেড দেট ৰেষ্টুৰেণ্ট দেট হোটেল, কিন্তু আননেচেচাৰিলি এখন কেবিনেট কৰি অহাৰ পিছত আমাৰ এনেকুৱা ফিল হয়, কিয় গলো আননেচেচাৰি খাই পেলাই এতিয়া ক'ত বমি হ'ল? মষ্ট অফ আৱাৰ মানুহেতো খাব নোৱাৰে, ক'ত খাব? কিন্তু বাহিৰত প্ৰচাৰটো হৈ গল যে এওঁলোক খাবৰ কাৰণে গৈছিল, আৰু ডিষ্ট্ৰিক্টখনত যে আমি 1000 কোটি টকাৰ কাম কৰি থৈ আহিলো সেই নিউজটো নোহোৱা হৈ গল। তাৰ কাৰণ কি? যে উই ডু নট ফলো গভৰ্ণমেণ্ট ইনষ্ট্ৰাকশ্যন ভেৰি ভেৰি কেয়াৰফুল। মাজুলীক বিশ্ব ঐতিহ্য ক্ষেত্ৰত স্বীকৃতি দিয়াৰ ক্ষেত্ৰত কোনে প্ৰতাৰণা কৰিলে মাজুলীবাসীক? দচিয়াৰ জমা দিয়াৰ পাছতো কিয় মাজুলী বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ তালিকাত অন্তৰ্ভুক্তি নহ'ল, তাক লৈ এতিয়া মাজুলীত সৃষ্টি হৈছে প্ৰতিক্ৰিয়া। চৰাইদেউ মৈদামক বিশ্ব ঐতিহ্য ক্ষেত্ৰ ঘোষণাৰ পিছতে এতিয়া মাজুলীবাসীয়ে বঞ্চিত হোৱাৰ অভিযোগ তুলিছে। একাংশ সত্ৰাধিকাৰৰ অভিযোগ অনুসৰি ইউনেস্কত উপস্থাপন কৰা মাজুলী বিষয়ক ত্ৰুটিপূৰ্ণ দচিয়াৰ বাবে বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ আওতালৈ নাহিল মাজুলী। মাজুলীক বিশ্ব ঐতিহ্য ক্ষেত্ৰ ঘোষণাৰ বাবে চলি অহা দীৰ্ঘদিনীয়া প্ৰচেষ্টা বৰ্তমান যেন গুৰুত্বহীন হৈ আহিছে। যদিও মাজুলীবাসীয়ে আশাক এৰি দিয়া নাই, তথাপি বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ স্বীকৃতিৰ ক্ষেত্ৰত যিখিনি কৰণীয় সেয়া বৰ্তমান সময়ত স্থবিৰ হৈ পৰিছে। বাহিৰা এজেঞ্চিসমূহে টেণ্ডাৰযোগে দচিয়াৰ নিৰ্মাণৰ কাম লাভ কৰি বিভিন্ন ভুল তথ্যৰে এই দচিয়াৰ জমা দিয়াৰ বাবে বৰ্তমানো মাজুলী বঞ্চিত বুলি অভিযোগ আনিছে। উল্লেখযোগ্য যে দচিয়াৰ বনাবলৈ $20,000 লাভ কৰিছিল এটা এজেঞ্চিয়ে, কিন্তু বহু তথ্য নেটৰ পৰা লৈ ভুলকৈ উপস্থাপন কৰিছে ইউনেস্কোত। এগৰাকী লং পেণ্ট চাৰ্ট পিন্ধি থকা ব্যক্তিকো সত্ৰাধিকাৰ হিচাপে দেখুওৱা হৈছিল দচিয়াৰত। সত্ৰাধিকাৰসকলৰ এই অভিযোগৰ পাছত মুখ্যমন্ত্ৰী তথা চৰকাৰে কি ভূমিকা গ্ৰহণ কৰে তালৈ অপেক্ষা কৰিছে এতিয়া মাজুলীবাসীয়ে। জয়জয়তী আচলতে চৰাইদেউৰ যি মৈদামে বিশ্ব ঐতিহ্য ক্ষেত্ৰ পাইছে তাৰ কাৰণে আমি আদৰণি জনাম, কিন্তু তাৰ লগে লগে আমাৰ এটা ক'ব লগাও আছে যে মাজুলীক যিধৰণে উপস্থাপন কৰি যেনেধৰণে ঐতিহ্য ক্ষেত্ৰলৈ লৈ যাব লাগিছিল এই ক্ষেত্ৰত হয়তো কেন্দ্ৰীয় চৰকাৰৰ যথেষ্টখিনি অৱহেলা হৈছিল এটা সময়ত, পৰৱৰ্তী সময়তো কিছু আগবঢ়াই লৈ যাব বিচাৰিছিলে, কিন্তু সেইখিনি যিমান ধৰণে যিধৰণে উপস্থাপন কৰিবলৈ হয়তো ক'ৰবাত ত্ৰুটি নুটি আছে। আৰু মই ভাবোঁ এই ক্ষেত্ৰত অসম চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰে বিশেষ ভূমিকা গ্ৰহণ কৰিব লাগিব, আৰু প্ৰতিবাৰে যিটো সময়ত মাজুলীৰ ঐতিহ্যৰ কাৰণে অগ্ৰসৰ কৰি দিয়া হয় তেতিয়া ভাৰতৰ বিভিন্ন প্ৰান্তৰ মানে বেলেগ বেলেগ হেৰিকো তেনেধৰণে কেইবাটাও বিষয়ক আগবঢ়াই দিয়া হয়। এইবাৰ যেনেকৈ চৰাইদেউক দিবৰ সময়ত ভাৰত চৰকাৰে এককভাৱে দিছিলে, মই ভাবোঁ মাজুলীক যদি তেনেধৰণে এককভাৱে আগবঢ়াই দিয়ে তেতিয়াহ'লে মাজুলীৰ সাংস্কৃতিক ঐতিহ্য হোৱাটো বাঞ্ছনীয় হ'ব আৰু সেইটো মই ভাবোঁ আদৰণীয় হ'ব। অসম চৰকাৰে ভাৰত চৰকাৰে যিধৰণে চৰাইদেউৰ মৈদামক স্বীকৃতি দিছে ঐতিহ্য ক্ষেত্ৰ হিচাপে, গতিকে সাংস্কৃতিক ঐতিহ্য ক্ষেত্ৰ হিচাপে আমাৰ মাজুলীখনক দিব পাৰে বুলি মই ভাবোঁ, সেই ঐতিহ্য ক্ষেত্ৰ হিচাপে ঘোষণা কৰিব পাৰে বুলি মই ভাবোঁ। আৰু এই ক্ষেত্ৰত আমি যিমান দাবী কৰি আহিছোঁ গতিকে সেই দাবীখিনিত আমি সেই কথাখিনি উপস্থাপন কৰিছোঁ। গতিকে শেহতীয়াভাৱে মই পুনৰবাৰ আমাৰ বিশেষকৈ দক্ষ আৰু সন্মানীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত আমাৰ মাজুলীয়ে যাতে সাংস্কৃতিক ঐতিহ্য ক্ষেত্ৰ পায় তাৰ কাৰণে মই আজি তেখেতক আহ্বান জনাইছোঁ। জিলাত মুখ্যমন্ত্ৰীৰ ভ্ৰমণৰ সময়ত কনভয়ত থাকিব মাত্ৰ 10খন গাড়ী, ডিচি এছ পি মিলি 10খনৰো অধিক গাড়ী থাকিব নোৱাৰিব কনভয়ত। ৰাজনীতি ব্যক্তিৰ কাৰণে দিয়া হ'ব 1খন গাড়ী। নন ভি আই পি কালচাৰ কৰাৰ লক্ষ্য মুখ্যমন্ত্ৰীৰ। Future also Assam should create a trademark that we do not encourage VIP culture.
আপুনি মই যেতিয়া সহজ হৈ থাকিম মানুহে আমাক বেছি মৰম কৰিব, আমাৰ কাৰণে মৰমটো ইম্পৰ্টেণ্ট। গতিকে মই সকলো ডিষ্ট্ৰিক্টে ৰিকুৱেষ্ট কৰিম আপোনালোকে এট এনি পইণ্ট অফ টাইম এনচিউৰ কৰিব ডি চি এছ পি মোৰ কনভয় মিলি দহখনতকৈ যাতে গাড়ী নহয়, এখন কমন গাড়ী দি দিব ফৰ আৱাৰ পলিটিকেল পিপল ইন দা কনভয়। এম এল এ সকলো আহে, মন্ত্ৰী সকলো আহে মোৰ লগত যাব, তেওঁলোকৰ চিকিউৰিটি উইল নট একম্পেনি দেম, কাৰণ মোৰতো চিকিউৰিটি আছে। আদাৰৱাইজ যেনেকে প্ৰধানমন্ত্ৰী, ৰাষ্ট্ৰপতি, কেন্দ্ৰীয় মন্ত্ৰী কোনোবা আমি কৰোঁ, য'ত প্ৰগ্ৰেম আছে তাতে আগত টিমটো গুচি যাব, নেক্সট ভেনুটোত নেক্সট ভেনুত থাকিব। কিন্তু এইবিলাক হয় কিয়, আপোনালোকে চিফ মিনিষ্টাৰ ভিজিট বা গভৰ্ণৰ ভিজিট আগতে প্লেন নকৰে। গতিকে অসমত আমি এটা নন ভি আই পি কালচাৰ, আমাৰ ষ্টেটাছটো বাঢ়িব বাই এফেক্টিভনেছ। এপিএছচি কেলেংকাৰী শাস্তিৰ ম্যাদ ঘোষণা। ৰাকেশ পালক 14 বছৰৰ কাৰাদণ্ড দিয়া হৈছে। ৰাকেশ পালক 2 লাখ টকাৰ জৰিমনা বিহা হৈছে। 32 দোষীৰ শাস্তিৰ ম্যাদ ঘোষণা কৰিছে বিশেষ আদালতে। কৃষি উন্নয়ন বিষয়া নিযুক্তিত কৰিছিল কেলেংকাৰী। সামেদুৰ ৰহমান, বসন্ত দলেখ 10 বছৰৰ কাৰাদণ্ড বিহা হৈছে। 10 বছৰৰ কাৰাদণ্ডৰ লগতে জৰিমনা দিয়া হৈছে 50,000 টকাৰ। 29 জনক 4 বছৰৰ কাৰাদণ্ড দিয়া হৈছে আৰু লগতে 10,000 টকাৰ জৰিমনা। আন দোষীসকলৰ 4 বছৰ কাৰাদণ্ড আৰু লগতে 10,000 টকাৰ জৰিমনা। বত্ৰিশ দোষীৰ শাস্তি ঘোষণা কৰা হৈছে। ৰাকেশ পালক শাস্তি দিয়া হৈছে। এপিএছচি কেলেংকাৰী শাস্তিৰ ম্যাদ ঘোষণা কৰা হৈছে। ৰাকেশ পালক 14 বছৰৰ কাৰাদণ্ড বিহা হৈছে। লগতে দিয়া হৈছে 2 লাখ টকাৰ জৰিমনা। 32 দোষীৰ শাস্তিৰ ম্যাদ ঘোষণা কৰিছে বিশেষ আদালতে। কৃষি উন্নয়ন বিষয়া নিযুক্তিত কৰিছিল কেলেংকাৰী। সামেদুৰ ৰহমান, বসন্ত দলেখ 10 বছৰৰ কাৰাদণ্ড দিয়া হৈছে আৰু লগতে 10 বছৰৰ কাৰাদণ্ডৰ লগতে 50,000 টকাৰ জৰিমনা বিহা হৈছে। 29 জনক 4 বছৰৰ কাৰাদণ্ড, 10,000 টকাৰ জৰিমনা আৰু আন দোষীসকলক 4 বছৰৰ কাৰাদণ্ড আৰু 10,000 টকাৰ জৰিমনা। ৰাকেশ পালক তেওঁ লিডাৰ লৈছিলে, গোটেইখিনি সমাজৰ অন্যায় কৰিছে, গতিকে তেওঁক এইটো কনজিকিউটিভলি হ'ব, এটাৰ পিছত এটা হ'ব, গতিকে টোটেল যিটো কনজিকিউটিভ হ'লে সুপ্ৰিম কোৰ্টৰ ৰুলিং আছে যিহেতু 14 ইয়াৰ্চত বেছি হ'ব নোৱাৰে, গতিকে 14 ইয়াৰ্চটো তেওঁ থাকিব লাগিব জেলত, সেইটো কথা এটা। ৰাকেশ পালক 14 বছৰ কাৰাদণ্ড আৰু সামেদুৰ ৰহমান আৰু বসন্ত দলেক 10 বছৰ। আৰু এইটো মুছাৰফক 7 এণ্ড 10 ইয়াৰ্চ, বসন্ত আৰু সামেদুৰ 7 10 ইয়াৰ্চ। টপ হেডলাইনস আগবঢ়াইছে কিংষ্টন এডুকেশনাল ইনষ্টিটিউট। ইমাজিন, ইনোভেট, ইনস্পায়ার। ৰাকেশ পালক 14 বছৰৰ কাৰাদণ্ড, সামেদুৰ ৰহমান, বসন্ত দলে 10 বছৰ কাৰাদণ্ড। এপিএসসি এডিও কেলেংকারি জড়িত 29 জনক 4 বছৰৰ কাৰাদণ্ড ঘোষণা। 23 জুলাইত 32 গৰাকী দোষী সাব্যস্ত কৰিছিল গুৱাহাটীৰ বিশেষ আদালতে। শাস্তিৰ পৰিমাণ ঘোষণাৰ ৰায় 29 জুলাইলৈ সংৰক্ষিত কৰি ৰাখিছিল আদালতে। অপেক্ষাৰ অন্ত পেলাই উত্তৰ পূবৰ কেইবাখনো ৰাজ্যত বৰষুণৰ আগজাননী। গুৱাহাটীকে ধৰি অসমৰ কেইবাখনো জিলাত ধাৰাষাৰ বৰষুণৰ সম্ভাৱনা। প্ৰচণ্ড গৰমে দহিছে সমগ্ৰ ৰাজ্য। বিগত কেইবাদিনো ধৰি অসমত বৃদ্ধি পাইছে গ্ৰীষ্ম প্ৰবাহ। একাংশ জিলা আয়ুক্তৰ বিৰুদ্ধে সৰব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। জিলা ভিত্তিক বৈষম্য দূৰ কৰিবলৈ জিলা আয়ুক্তক নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীয়ে। জিলা আয়ুক্তক এদিন ফিল্ডত থাকি কাম কৰাৰ লগতে অতিৰিক্ত জিলা আয়ুক্তক সপ্তাহত 2 দিন কাম কাজ চোৱা চিতা কৰাৰ নিৰ্দেশ মুখ্যমন্ত্ৰী। অৰুণোদয় আঁচনিৰ দুৰ্নীতিৰ কথা স্বীকাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। অৰুণোদয় আঁচনিৰ প পত্ৰ পূৰণ কৰাজনে অটিপি লৈ হিতাধিকাৰী ধন আত্মসাত কৰা বুলি বিস্ফোৰক মন্তব্য মুখ্যমন্ত্ৰী।
দুই অক্টোবর আনুষ্ঠানিকভাবে আরম্ভ হব উপজেলার কাম কাজ। কামরূপ জেলার হব দুখন উপজেলা। প্রথমে অস্থায়ী কার্যালয়ের চলিব উপজেলার কাম কাজ। জেলা আয়ুক্তর বৈঠক মুখ্যমন্ত্রীর ঘোষণা। প্যারিসত উজ্বলিছে ভারতীয় অলিম্পিয়াড। প্যারিস অলিম্পিকত ভারতের হয়ে শ্যুটার মানু ভাকরে আজুরিলে প্রথমটি পদক। মহিলার 10 মিটার এয়ার পিস্তলত ব্রঞ্জৰ পদক লাভ করেছে মানুয়ে। অলিম্পিকত শ্যুটিংত পদক দখল করা প্রথমগী মহিলা মানু প্রধানমন্ত্রী রাষ্ট্রপতির অভিনন্দন। আনন্দ উৎফুল্লিত মানুর পরিয়াল আত্মীয়র সমগ্র দেশবাসী। প্যারিস অলিম্পিকত ব্রঞ্জজয়ী মনু ভাকরালে লোকসভার অভিনন্দন। আজি সদনের প্রারম্ভণিতে পদকজয়ী মনু ভাকরক অভিনন্দন। লোকসভার অধ্যক্ষ ওম বিড়লার সদনে শুভকামনা জানালে অলিম্পিক অভিযানলে যাওয়া ভারতীয় ক্রীড়াবিদসকল। অলিম্পিকত অর্জুন বাবুটার পদক জয়ের যুঁজ। পুরুষের 10 মিটার এয়ার রাইফলসর চূড়ান্ত খেলত ভাগ লব অর্জুন বাবুটায়। দিল্লি আইএস কোচিং সেন্টার পানি সুমায় 3 শিক্ষার্থীর মৃত্যুর পিছতে দিল্লি তৎপর হয়ে পড়েছে দিল্লি প্রশাসন। অবৈধভাবে খোলা 13টা কোচিং সেন্টার বন্ধ করলে পৌর নিগমে। অধিক উত্তপ্ত হওয়ার দিকে মধ্যপ্রাচ্য। নিজ বুল্লালে সক্রিয়নি ইসরায়েলের প্রধানমন্ত্রী বেঞ্জামিন নেতানিয়াহুর। টপ হেডলাইন্স আগবাইছে কিংস্টোন এডুকেশনাল ইনস্টিটিউট। ইমাজিন, ইনোভেট, ইন্সপায়ার। এইটো মাইথান স্টিল নহয়। ও, ওচৰ চুবুৰীয়া সকলে লগাইছে। ষ্ট্ৰং মানে মাইথান স্টিল। Be inscribed in the World Heritage